ছাত্ৰ-ছাত্ৰীসকল, এতিয়াৰ ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছোঁ ষষ্ঠ শ্ৰেণীৰ গণিতৰ পাঠ নং 13 অনুপাত আৰু সমানুপাত নামৰ পাঠটি। ইয়াৰে আমি আগৰ ভিডিঅ'ত পৃষ্ঠা নম্বৰ পেজ নম্বৰ 252 আৰু 253 থকা, অৰ্থাৎ অনুশীলনীত থকা কুৱেশ্যন নম্বৰ 1ৰ পৰা ইয়াতে কুৱেশ্যন নম্বৰ আমি 11লৈকে আলোচনা কৰিলোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'সমূহ চোৱা নাই, তোমালোকে আজিৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লেলিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'সমূহ চাব পাৰিবা। এতিয়া আজি আহা 12 নম্বৰটো কি কৈছে। তগৰৰ বৰ্তমান বয়স 10 বছৰ, তেওঁৰ ডাঙৰ বায়েক মালতীৰ বয়স তেওঁৰ বয়সৰ দুগুণ, দুয়োৰে বৰ্তমান বয়সৰ অনুপাত কিমান, আজিৰ পৰা 5 বছৰ পূৰ্বে দুয়োৰে বয়সৰ অনুপাত কি আছিল আৰু এতিয়াৰ পৰা 5 বছৰ পিছত সেই অনুপাত কি হ'ব। এইদৰে পোৱা 3টা অনুপাত ঊৰ্ধক্ৰমত সজোৱা। চাবা, তগৰৰ বয়স দিয়া আছে 10 বছৰ আৰু মালতীৰ বয়স কিমান, অৰ্থাৎ মালতীৰ বয়স কৈছে যে তেওঁৰ বয়সৰ দুগুণ, তাৰমানে তগৰৰ বয়সৰ দুগুণ, তাৰমানে 20 বছৰ হ'ব। এতিয়া দুয়োৰে বৰ্তমান বয়সৰ অনুপাত 10:20, তাৰমানে 1:2 হ'ব। আজিৰ পৰা 5 বছৰ পূৰ্বে দুয়োৰে বয়সৰ অনুপাত কি আছিল। 5 বছৰ আগত তগৰৰ বয়স আছিল 5 বছৰ আছিল, কাৰণ বৰ্তমান যদি 10 বছৰ হয়, 5 বছৰ আগত 5 বছৰ আছিল, আৰু মালতীৰ বয়সো বৰ্তমান যদি 20 বছৰ হয় তেতিয়াহ'লে কি হ'ব, 15 বছৰ আছিলে। গতিকে আমি সেইটোৰো অনুপাত উলিয়াম। আকৌ এতিয়াৰ পৰা 5 বছৰ পিছত সেই অনুপাত কিমান হ'ব, আমি সেইটো উলিয়াব পাৰিম। আৰু আমি যিকেইটা অনুপাত পাম সেইকেইটা আমি ঊৰ্ধক্ৰমত সজাম, অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈ সজাম। গতিকে বলাচোন, তোমালোকে গণিতটো বহীত এইদৰে পাতি ল'বা। আমি দুয়োৰে বৰ্তমান বয়সটো লিখি লওঁ। তগৰৰ বৰ্তমান বয়স 10 বছৰ, এইটো দিয়া আছে কিতাপত, হয়নে? আৰু কি কৈছে, তেওঁৰ ডাঙৰ বায়েক মালতীৰ বয়স তেওঁৰ বয়সৰ দুগুণ, অৰ্থাৎ মালতীৰ বয়স, মালতীৰ বৰ্তমান বয়স দুইগুণ, দুইগুণ মানে কিমান হ'ব, 20 বছৰ হ'ব, তাৰমানে 10:2 ইমান বছৰ, সমান 20 বছৰ। তগৰৰ বৰ্তমান বয়স পালোঁ 10 বছৰ, মালতীৰ বৰ্তমান বয়স পালোঁ 20 বছৰ। এতিয়া কি কৈছে, দুয়োৰে বৰ্তমান বয়সৰ অনুপাত কিমান। এতিয়া আমি এই দুটাৰ অনুপাত উলিয়াম। এতিয়া দুয়োৰে বৰ্তমান বয়সৰ অনুপাত, এতিয়া আমি লিখিম বৰ্তমান বয়সৰ অনুপাত কিমান হ'ব, এইটো 10:20, এইটো 10/20 লিখিব পাৰোঁ আমি। এইটো শূন্য কাটি দিলোঁ, কিমান থাকিল, 1/2, অৰ্থাৎ 1:2, অৰ্থাৎ আমি এটা আনচাৰ পাই গ'লোঁ। এতিয়া ইয়াৰে ছেকেণ্ড পাৰ্টটো কি আছে চাবা, আজিৰ পৰা 5 বছৰ পূৰ্বে দুয়োৰে বয়সৰ অনুপাত কি আছিল, আজিৰ পৰা 5 বছৰ পূৰ্বে, পূৰ্বে মানে আগতে 5 বছৰ আগতে দুয়োৰে বয়সৰ অনুপাত কিমান, অৰ্থাৎ আমি উলিয়াব লাগিব 5 বছৰ আগত তগৰৰ বয়স কিমান। আমি ইয়াতে লিখিলোঁ 5 বছৰ, আমি লিখিলোঁ 5 বছৰ পূৰ্বে তগৰৰ বয়স কিমান হ'ব। আজি যদি 10 বছৰ হয়, 5 বছৰ আগত কিমান আছিল, নিশ্চয় 10-5, নিশ্চয় 5 বছৰ কম হ'ব। ধৰা আজি যদি তোমাৰ বয়স 12 বছৰ হয়, 5 বছৰ আগত তোমাৰ বয়স কিমান আছিল, নিশ্চয় 7 বছৰ আছিল, তাৰমানে 5 বিয়োগ কৰিছা। সেইকাৰণে তগৰৰ বয়স যদি 10 বছৰ আছিল, 5 বছৰ আগত কিমান হ'ব, আমি 5 বছৰ বা 5 বিয়োগ কৰিব লাগিব, ইমান বছৰ কিমান হ'ব, 10ৰ পৰা 5 গ'লে 5, এইটো পালোঁ 5 বছৰ পূৰ্বে তগৰৰ বয়স 5 বছৰ পালোঁ। এতিয়া আৰু এটা আছে, 5 বছৰ পূৰ্বে মালতীৰ বয়স কিমান হ'ব, মালতীৰ বয়স কিমান আছিল, মালতীৰ বয়স বৰ্তমান মালতীৰ বয়স 20 বছৰ, 5 বছৰ আগত
আমি বয়সটো উলিয়াব লাগিলে পাঁচ বিয়োগ কৰিব লাগিব, গতিকে কিমান হ'ল বিশৰ পৰা পাঁচ গ'লে পোন্ধৰ। এইখিনিলৈকে নিশ্চয় বুজি পাইছা। এতিয়া ইয়াৰে আমি অনুপাত উলিয়াব লাগিব, এতিয়া পাঁচ বছৰ পূৰ্বে তেওঁলোকৰ বয়সৰ অনুপাত কিমান হ'ব, অৰ্থাৎ ফাইভ ইজ টু ফিফটিন। এতিয়াকে পাঁচ বছৰ পূৰ্বে তেওঁলোকৰ বয়সৰ অনুপাত সমান, ইয়াত আছে ফাইভ ইজ টু ইয়াত আছে ফিফটিন, ইকুৱেল টু ফাইভ বাই ফিফটিন, পাঁচেৰে একবাৰ পাঁচেৰে তিনিবাৰ, পাঁচ তিনিগুণ পোন্ধৰ কিমান পালোঁ ওৱান বাই থ্ৰী, অৰ্থাৎ ওৱান ইজ টু থ্ৰী। গতিকে আমি দুটা আনচাৰ পালোঁ, প্ৰথমটো পাইছিলোঁ ওৱান ইজ টু টু, এইবাৰ পালোঁ ওৱান ইজ টু থ্ৰী। নেক্সট কুৱেশ্যনৰ থাৰ্ড পাৰ্টটোত কি কৈছে চাবা, যে আৰু এতিয়াৰ পৰা পাঁচ বছৰ পিছত সেই অনুপাত কি হ'ব। এইটো আছিল পাঁচ বছৰ পূৰ্বে, তাৰমানে পাঁচ বছৰ আগৰ অনুপাত, এতিয়া পাঁচ বছৰ পিছত কি হ'ব আমি আকৌ উলিয়াব লাগিব, যে পাঁচ বছৰ পিছত তগৰৰ বয়স, পাঁচ বছৰ পিছত তগৰৰ বয়স কিমান হ'ব, বৰ্তমান তগৰৰ বয়স কিমান, ইয়াত চোৱা তগৰৰ বৰ্তমান বয়স দহ বছৰ, গতিকে পাঁচ বছৰ পিছত কিমান হ'ব, পোন্ধৰ বছৰ হ'ব। মই একেবাৰে লিখি দিছোঁ পোন্ধৰ বছৰ। এতিয়া চাবা পাঁচ বছৰ পিছত মালতীৰ বয়স কিমান হ'ব, পাঁচ বছৰ পিছত মালতীৰ বয়সো পাঁচ বছৰ বাঢ়ি যাব হয়নে, বৰ্তমান মালতীৰ বয়স হ'ল বিশ বছৰ, পাঁচ বছৰ পিছত কিমান হ'ব, পঁচিছ বছৰ হ'ব। এতিয়া আমাক এই দুটাৰ অনুপাত লাগে, তাকে পাঁচ বছৰ পিছত দুয়োৰে, আমি লিখিলোঁ দুয়োৰে বা তেওঁলোকৰ বয়সৰ অনুপাত কিমান হ'ব, ফিফটিন ইজ টু টুৱেণ্টি ফাইভ, ইকুৱেল টু ফিফটিন বাই টুৱেণ্টি ফাইভ, এইটো কাটা পাঁচেদি তিনিবাৰ, পাঁচেদি এইটো পাঁচবাৰ, পাঁচ পাঁচ গুণ পঁচিছ, ইকুৱেল টু কিমান লিখিম আমি থ্ৰী বাই ফাইভ, অৰ্থাৎ থ্ৰী ইজ টু ফাইভ, এইটোত আনচাৰ। আমি এটা অনুপাত পালোঁ ওৱান ইজ টু টু, এটা পালোঁ কিমান ওৱান ইজ টু থ্ৰী, আৰু এটা পালোঁ থ্ৰী ইজ টু ফাইভ। আৰু এটা উলিয়াব দিছে কি, এইদৰে পোৱা তিনিটা অনুপাত ঊৰ্ধক্ৰমত সজোৱা। এতিয়া অনুপাত তিনিটা আমি ঊৰ্ধক্ৰমত সজাব লাগে, আমি অনুপাত তিনিটা লিখিলোঁ, অনুপাত তিনিটা কি কি, ওৱান ইজ টু টু, ওৱান ইজ টু টু, তাৰপিছত ওৱান ইজ টু থ্ৰী, আৰু থ্ৰী ইজ টু ফাইভ, এই তিনিটা আমি পাইছোঁ। এতিয়া ঊৰ্ধক্ৰমত, অৰ্থাৎ সৰুৰ পৰা ডাঙৰলৈকে, ইয়াৰে কোনটো অনুপাত ডাঙৰ আৰু কোনটো অনুপাত সৰু, এইটো আমি কেনেকৈনো গম পাম। আমি ভগ্নাংশৰ যেতিয়া ক্লাছ কৰিছিলোঁ তেতিয়া আমি গম পাইছিলোঁ হয়নে, ধৰা এনেকুৱা থাকে যদি হৰবিলাক মানে একে থাকে, ধৰা এইটো এইট হ'ল, এইটো ফ'ৰ, এইটো ফ'ৰ হ'ল, তাৰপিছত এইটো এইট থাকিলে, অৰ্থাৎ আঠ ভাগৰ পাঁচ বা এইটো আঠ ভাগৰ তিনি, এই তিনিটা ভগ্নাংশৰ কোনটো ডাঙৰ, চবৰে হৰবিলাকত আঠ আছে, এইটো আঠ আছে, এইটো আঠ আছে, এইটো আঠ, এইটো আঠ আছে, এতিয়া যিটো চবতকৈ ডাঙৰ সেইটোৱে ডাঙৰ হ'ব, মানে লববিলাকৰ যিটো ডাঙৰ সেইটোৱে হ'ব, ইয়াত পাঁচ আছে, গতিকে আঠ ভাগৰ পাঁচটো চবতকৈ ডাঙৰ আৰু আঠ ভাগৰ তিনিটো চবতকৈ সৰু, গতিকে হৰবিলাক যদি একে থাকে তেতিয়াহ'লে লববিলাকৰ ভিতৰত যিটো ডাঙৰ আমি সেই ভগ্নাংশটোকে আমি ডাঙৰ বুলি ক'ম, ঠিক আছে। ঠিক তেনেদৰে অনুপাতৰ ক্ষেত্ৰতো তেনেকুৱা, এই অনুপাতৰ ক্ষেত্ৰত তোমালোকে এটা কথা মন কৰিবা, ইয়াৰ যিটো উত্তৰ পদ আছে, এতিয়া ওৱান ইজ টু টু, ওৱান হৈছে পূৰ্ব পদ, টু হৈছে উত্তৰ পদ, ইয়াৰে ওৱান পূৰ্ব পদ, এইটো উত্তৰ পদ, এইটো পূৰ্ব পদ, এইটো উত্তৰ পদ, এই উত্তৰ পদবিলাকৰ আমি লখাগু উলিয়াম। উত্তৰ পদবিলাকৰ লখাগু কিমান হ'ব, দুই তিনি পাঁচ, এই তিনিটাৰ লখাগু হ'ব ত্ৰিছ। তোমালোকে লিখা যে উত্তৰ পদবিলাকৰ লখাগু সমান কি হ'ব, দুই পূৰণ তিনি পূৰণ পাঁচ সমান দুই তিনি গুণ ছয়, ছয় পাঁচ গুণ ত্ৰিছ, তাৰমানে আমি সমতুল্য অনুপাত, আমি সমতুল্য অনুপাত যে উলিয়াইছিলোঁ
এইটো ঠিক আমি তেনেকে উলিয়াম। সমতুল্য অনুপাতৰ সহায়ত আমি কোনটো অনুপাত ডাঙৰ সেইটো আমি উলিয়াব পাৰিম। চাবা প্ৰথমত আছে 1:2, 1:2 ইকুৱেল টু আমি কি লিখিব পাৰোঁ 1/2 ইকুৱেল টু, ইয়াত চোৱা যিহেতু 30 আছে গতিকে আমি তলৰটো আমি সদায় 30 কৰিম। দুইৰ লগত কি পূৰণ কৰিলে 30 হ'ব, 15 পূৰণ কৰিলে 2 × 15 = 30, গতিকে ওপৰতো আমি 15 পূৰণ দিম, গতিকে এইটো কিমান হ'ল, ওপৰত থাকিল 15 তলত থাকিল 30, অৰ্থাৎ 15:30 এইটো পালোঁ। অৰ্থাৎ 1:2ৰ সমতুল্য অনুপাত হৈছে 15:30। এইবাৰ আহা 1:3, 1:3 ইকুৱেল টু 1/3 ইকুৱেল টু 3:1, তিনিৰ লগত কি পূৰণ কৰিলে 30 হ'ব, 10 পূৰণ কৰিলে, ওপৰতো 10 পূৰণ দিয়া কি হ'ব 10/30, গতিকে কি হ'ব 10:30। আৰু এটা আছে 3:5, 3:5 ইকুৱেল টু কিমান হ'ব 3/5 ইকুৱেল টু, ইয়াত 3:5 আছে, পাঁচৰ লগত কি পূৰণ কৰিলে 30 হ'ব, 6 পূৰণ কৰিলে, এইটোকো 6 পূৰণ দিয়া, গতিকে এইটো হ'ব 18, এইটো হ'ব 5×30 কিমান হ'ল 18:30। ইয়াত চোৱা এই তুমি চোৱা এইটো হ'ল 15/30, 10/30, 18/30, ইয়াত চবতে 30/30 আছে, হয়নে 30/30 আছে, কিন্তু চবতকৈ সৰু কোনটো, আমি যিটো ঊৰ্ধকমত লিখিব লাগিব সৰুৰ পৰা ডাঙৰলৈকে, সৰু চবতকৈ এইটো 10টো সৰু, তাৰপিছত 15টো সৰু, তাৰপিছত 18টো সৰু, সেইকাৰণে আমি এইটো যিহেতু চবতকৈ সৰু গতিকে আমি এইটো চবতকৈ সৰু বুলি ক'ম 1:3, এইটো হ'ব চবতকৈ সৰু, তাৰপাছত এইটো আছিলে গতিকে এইটো হ'ব 1:2, তাৰপাছত এইটো যিহেতু ঊৰ্ধকমত সজাব দিছে তোমালোকে লিখিবা ইয়াতে নিৰ্ণয় ঊৰ্ধক্ৰমটো হ'ল সৰুৰ পৰা ডাঙৰলৈকে, চবতকৈ সৰু আছিল 10টো, গতিকে 1:3, এইটোতকৈ ডাঙৰ কোনটো, এইটো 15টো ডাঙৰ, গতিকে 1:2 হ'ব, তাৰপিছত এইটো 18টো ডাঙৰ চবতকৈ, তাৰপিছত অৰ্থাৎ 3:5, এইটো হ'ব আনচাৰ। এইটো অলপ দীঘল হ'ল যিহেতু ইয়াতে 4টা আনচাৰ আমাক উলিয়াব লাগে, সেইকাৰণে এইটো অকণমান দীঘল হৈ গ'ল। আৰু তোমালোকে গণিতবিলাক প্ৰেক্টিচ কৰিবা, যিমানে প্ৰেক্টিচ কৰিবা সিমানে তোমালোকৰ সহজ হৈ যাব, আৰু ভাষাবিলাক তোমালোকৰ নিজৰ ভাষাটো লিখিব পাৰিবা, কোনো প্ৰব্লেম নাই। ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, আমি পৰৱৰ্তী ভিডিঅ'ত কুৱেশ্যন নম্বৰ 13ৰ পৰা আমি আলোচনা কৰিম। যিসকল ছাত্ৰ ছাত্ৰীয়ে আজি ভিডিঅ'টো নতুনকৈ চাইছা, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা। এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।